মেঘালয়ের পাহাড়র পানির ডড়াই হয় গুয়াহাটির কৃত্রিম বান মঙ্গলবারে বরখনের মাজতে খানাপাড়াত উপস্থিত হল প্রাগ নিউজ গুয়াহাটি মহানগরীর কৃত্রিম বানর উৎসব ইচারি প্রাগ নিউজের গ্রাউন্ড জিরো রিপোর্ট স্পষ্ট হল মেঘালয় পাহাড়ের পর নামি অহা বরখনের পানিয়ে বুড়ায় গুয়াহাটি চাওক মেঘালয় পাহাড়ের পর নলারে বাগরি অহা বরখনের পানির সোঁত সরু বড় অজস্র নলারে মেঘালয় পাহাড়ের পর নামনি গুয়াহাটির সংযোগী নলারে নামিছে পানি এইদরে বয় অহা পানি খানাপাড়া গণেশ মন্দিরের সম্মুখে বয় আহে রাষ্ট্রীয় ঘাইপথর দাঁতির নলারে মুখ্যমন্ত্রী কৈছিল যে মেঘালয়ের পানি অসমত সুমাইছে আর মেঘালয় পানিয়ে অসম বুড়াইছে অর্থাৎ গুয়াহাটি মহানগরী বুড়াইছে এই কথাবোৰ কিমান সঁচা আজি আমি প্রাগ নিউজে অকণমান চাবলৈ আহিছোঁ মেঘালয় পাহাড়ৰ পৰা এজাক বৰষুণ দিলে যে পানি নামি আহে সেই কথাবোৰ একেবাৰে মিছা বুলি ক'ব নোৱাৰি জোৰাবাটৰ অংশটো পৰিলক্ষিত হল একেই দৃশ্য মেঘালয় পাহাড়ৰ পানীৰ বাবে মজলীয়া বৰষুণতে এইদৰে কৃত্ৰিম বান ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত ৰাষ্ট্ৰীয় ঘাইপথত এতিয়া সম্পূৰ্ণ সাগৰ সদৃশ পৰিৱেশৰ সৃষ্টি হৈছে কিয়নো মেঘালয় পাহাড়ৰ পৰা যি নামি অহা বৰষুণৰ পানী সেই পানীয়ে বুৰাই পেলাই পেলাইছে ৩৭ নং ৰাষ্ট্ৰীয় ঘাইপথ বাৰিষাৰ সাধাৰণ এজাক বৰষুণত বুৰ যায় গুৱাহাটী গুৱাহাটীত কৃত্ৰিম বানক লৈ মুখ্যমন্ত্ৰীৰ মন্তব্য আছিল মেঘালয়ৰ পাহাৰৰ পানীয়ে বুৰাইছে গুৱাহাটী গুৱাহাটীৰ কৃত্ৰিম বানৰ বাবে মেঘালয় পাহাৰত অৱস্থিত ইউ এছ টিমক পোনপটীয়াকৈ জগৰীয়া কৰি মুখ্যমন্ত্ৰীয়ে কৈছিল গোটেই যোৰাবাটৰ টাইম লেপ্স ডাটা ফ্ৰম 2008 কেনেকৈ পাহাৰখন পৰিৱৰ্তন হৈছে মই গোটেইটো দেখাই দিছোঁ আৰু 2024ত ই একদম আমাৰ শব্দটো ভাল নহয় কিন্তু এখন নাঙঠ পাহাৰত পৰিণত হৈছে মুখ্যমন্ত্ৰীৰ এই মন্তব্যই ৰাজ্যজুৰি সৃষ্টি কৰিছিল বিতৰ্কৰ তাৰ পাছতে বৰষুণ দি থকাৰ সময়ত ইউ এছ টিমৰ নামনিলৈ গৈ পৰ্যবেক্ষণ কৰিবলৈ সংবাদ মাধ্যমক আহ্বান জনাইছিল মুখ্যমন্ত্ৰীয়ে মুখ্যমন্ত্ৰীৰ আহ্বান ৰক্ষা কৰি প্ৰাগ নিউজে মঙ্গলবাৰে প্ৰত্যক্ষ কৰিছিল এই দৃশ্য পিছে সেয়া হলেও গুৱাহাটীৰ কৃত্ৰিম বানৰ বাবে সমূলি দায়ী নহয় মেঘালয় পাহাৰৰ পানী মঙ্গলবাৰে যোৰাবাট খানাপাৰা কৃত্ৰিম বানৰ বাবে বোৱাই ৰখা সময়ত হাতীগাঁও ৰুক্মিণী নগৰ ডাউনটাউন পাঞ্জাবাৰী ছয়মাইল চানবাৰী গীতানগৰ বুৰিছিল কৃত্ৰিম বানত এয়া মহানগৰীৰ হাতীগাঁৱৰ ৰাজপথৰ দৃশ্য একাঠু পৰ্যন্ত পানী ৰাজপথত চানবাৰীৰ ৰাজপথতো একাঠুলৈ পানী মঙ্গলবাৰৰ বৰষুণত সাধাৰণ বৰষুণতে ব্যাহত হল জনজীৱন এইদৰে গুৱাহাটীৰ কৃত্ৰিম বান এতিয়া সাধাৰণ ঘটনা হৈ পৰিছে চৰকাৰে মহানগৰীৰ কৃত্ৰিম বান প্ৰতিৰোধৰ বাবে হাজাৰ হাজাৰ কোটি টকা ব্যয় কৰি আহিছে যদিও কৰ্মত সকলো আঁচনি হৈ পৰিছে প্ৰহসনহে গুৱাহাটীৰ পৰা বিকাশ আশীষ আৰু দেৱজিৎ নন্দনৰ ৰিপৰ্ট প্ৰাগ নিউজ